ও মানে কথাটো এটা গম পাইছো এটো এটা ফল হে গম পাইছ না এটো এটা ফল হে ফলে আৰু আছে বন্ধুসকল এতিয়া মানে আমি উলাই আহিলো এ বড়া পানীৰ পৰা আৰু আপোনালোকে যদি বড়া পানীৰ ভিডিওটো চোৱা নাই তেতিয়া হলে ওপৰৰ আই বটনটো প্ৰেছ কৰি পিনি আপোনালোকে ভিডিওটো চাই লব পাৰে আৰু উলাই আহি থাকোঁতে এই ব্ৰিজখন দেখি পালোঁ মানে ইমান ধুনীয়া লাগিছে নহয় সেইটো কাৰণে দুই এটা ফটো আৰু ভিডিঅ' আপোনালোকৰ কাৰণে লৈ ল'লোঁ আৰু এতিয়া আমি ইয়াৰ পৰা চিধা যাম এটা ৱাটাৰফলৰ ফালে আৰু ৱাটাৰফলটোৰ নাম হৈছে এলিফেণ্ট ফল এতিয়া আমি আহি পাই গ'লোঁ এইটো এলিফেণ্ট ফলছ বস্তুবিলাকৰ দাম ন বহুতেই বেছি মানে এনেকুৱা ফ্ৰুটি যিটো 10 টকা লিখা আছে এইটো ইয়াত আপোনাৰ 20 টকা লয় আৰু এইবিলাক মানে দামবিলাক বহুত বেছি এইটো ইয়াত যিটো হেৰি আপোনাৰ ये कितने का है भाई भाई ये कितने का है 30 रुपीज़ तो यार हमारे तो 10 टका पाए किंतु ये तो अपना 30 टका চিকেন হওক আমি এতিয়া মানে এইবিলাক কিবাকিবি খাই ল'লোঁ কাৰণ বহুত দূৰ আহিছোঁ ভোক চোক লাগিছে আৰু এতিয়া আমি এয়া নামি যাবলৈ লৈ আছোঁ এইটো ৱাটাৰফলটো ফালে ৱাটাৰফলটো অকণমান তলত আছে প্ৰায় 100টামান ষ্টেপ তলত আছে চাগে গতিকে নামি গৈ আছোঁ চাওক আৰু এয়া ৱাটাৰফল এলিফেণ্ট ফল কিন্তু তললৈ যাব নোৱাৰি ফাৰ্ষ্ট ফলছ ছেকেণ্ড ফলছ থাৰ্ড ফলছ অ' মানে কথাটো এতিয়া গম পাইছোঁ এইটো এটা ফল হে গম পাইছেনে এইটো এটা ফল হে এফালে আৰু আছে আপোনাৰ ইয়াত 3টা ফল আছে 3টা ফল আছে এতিয়া আমি এইকেইটাও বিচাৰি যাম মানে এফালেদি যাব লাগিব উল্টা ছাইডেদি ঘূৰি দিব লাগিব গম পাইছেনে এফালে আৰু তললৈ নামি যাব লাগিব এফালে এইটো এটা ফল এইটো এটা ওপৰৰ পৰা ফল এইটো হ'ল ছেকেণ্ড ফল মানে এইটো আপোনাৰ 2 নম্বৰটো মানে একদম এক কথা ক'বলৈ গ'লে আল্টিমেট ভিউ একদম মজা ভিউ পইচা ওচুল পইচা ওচুল একদম মজা শ্বিলঙত যদি আহিছে কেনেবাকে একদম মাছ পিয়া হওক এলিফেণ্ট ফল একদম ধুনীয়া ভিউ হওক একদম মই তললৈ এতিয়া নামি নামি গৈ আছোঁ নামিব অলপ বৰষুণ দি আছে পিছে আহি আছে ৰোৱা আৰু পিছল হৈ আছে তলখন যথেষ্ট পিছল টাইপ হৈ আছে আৰু কিয় আৰু তললৈ আহি ইমানে ভাল লাগিলে যে ইমানে ভাল লাগিলে মানে ইয়াত দুটামান হাঁহ চলি আছে দেই ইমানে ভাল লাগিলে যে মানে থাকিব নোৱাৰিলোঁ ওপৰত আছিলে চিফুং আছিলে মাক আছিলে আৰু ইহঁতিও আছিলে এইকেইটা বাৰু ৰখি আছে কেইটা এতিয়া ইহঁতকেইটাক লৈ আহিলোঁ যে মানে ইমান ধুনীয়া ভিউটো মিছ কৰাবলৈ মন নগ'ল গতিকে ওপৰৰ পৰা গৈ মানে এইডোখৰ উঠিবলৈ অকণমান অসুবিধা হ'ব বুলি ভাবিছিলোঁ গতিকে অনা নাছিলোঁ কিন্তু মানে ভাবিলোঁ যে নাই ইমান ধুনীয়া ভিউটো মিছ কৰাব নোৱাৰি ইমান ইমান মানে কষ্ট কৰি আহিছোঁ ইয়ালে গতিকে এই অকণমান কষ্টৰ কাৰণে তাৰপৰা মিছ কৰাব নোৱাৰি বুলি ভাবি পিনি ওপৰৰ পৰা লৈ আহিলোঁগৈ এয়া এতিয়া এই চাই গ'লে তলত আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টোত লাইক এটা কৰি চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক ধন্যবাদ কাৰণ নাই ফালে এইটো কি হাৰ্ড হয় বছৰ মানে